প্রত্যেক বছর এনেকা পানি হয়ে থাকে আর আজি মই নিজে যাই আছো স্কুলত ক্লাস করবলে আজি লেট হওয়া কনফার্ম হব কেনেকে যাম এই রাস্তা আমার স্কুল দিয়া আমি এনেকাই আর এই পরিস্থিতি এনেকাই আহিব লাগে আর পানি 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 পানিয়ে হয়েছে আমার খনি সরকার আহিল সরকার গল পরিবর্তন সরকার বিচারিল পরিবর্তন সরকারও আহিল কিন্তু আমার পরিবর্তন হল নাই খোয়া পানি চারিওপিনে বান পানি পুয়াই কোনোবাজন আহিছিল স্কুললৈ কোনোবাজন কার্যালয়লৈ আন কোনোবাজন আহিছিল ব্যৱসায়িক প্ৰতিষ্ঠান বজার সমাৰলৈ তাৰপিছত কি হল চাওক ৰাজপথত না জল না থল অৱস্থা এআই গুৱাহাটী এআই বাস্তৱ চৌদিশে উন্নয়নৰ ঢাক ঢোল বাজি থকাৰ সময়তে মুখলধাৰ বৰষুণে দেখুৱাই দিলে গুৱাহাটীত আচলতে কি হৈ আছে নতুন মেয়ৰ ডেপুটি মেয়ৰে শপত গ্ৰহণ কৰাৰ দিনাই গুৱাহাটীত ভয়ংকৰ বান মেয়ৰ মৃগেন শৰণীয়াৰ সন্মুখত বৃহৎ প্ৰত্যাহ্বান বৰষুণ যাকে যেন কৈ দিলে ৰাইজৰ মনৰ কথা কি কৰিব এতিয়া মেয়ৰ মৃগেন শৰণীয়াই ডেপুটি মেয়ৰ কিম্বা নিৰ্বাচিত পৰিষদে বাৰিষাৰ বতৰত এই আৰম্ভণিটো হৈছে গতিকে ৰাতিপুৱাই আমাৰ নিজৰ দায়িত্ব হিচাপে মোৰ নিজৰ অঞ্চলত ওলাই গৈছিলোঁ যিবিলাক মেচিন পানীয়ে পাম্প কৰি পেলাই উলিয়াই দিব পাৰে সেইবিলাক মেচিন আমাৰ মানে আৰম্ভ কৰি দিয়া হৈছে আৰু যিটো কৃত্ৰিম বানৰ সমস্যাটো লাচিত নগৰৰ অঞ্চলত আছিল সেইটো মানে আমি মানে সম্পূৰ্ণ শেষ কৰিবৰ কাৰণে আমি চেষ্টা কৰিছোঁ পানী হোৱাৰ লগে লগে মানুহসকলৰ ৰাইজৰ পৰা ফোন আহিছে যে আমাৰ এৰিয়াত পানী হৈছে আপুনি পানীটো সমাধানৰ কাৰণে তেওঁলোকে এটা বিচাৰিছে কৃত্ৰিম বানপানী ইমান বেছি সমস্যা অকল মোৰ ৱাৰ্ডত নহয় সকলো ৱাৰ্ডতে কৃত্ৰিম বানপানীৰ সমস্যা হৈ আছে তো সেইবোৰৰ ওপৰত আমি কাম কৰিব লাগে এতিয়া বৰষুণত সাগৰ সদৃশ পৰিৱেশ কিমান অনিল নগৰ নবীন নগৰবাসীৰ দুৰ্দশা চাব এইবাৰ চাওক হাতীগাঁও সিজুবাৰী অঞ্চলৰ দৃশ্য একাঠো পানী ফালি আগবাঢ়িছে ইখনৰ পিছত সিখন বাহন সিজুবাৰী প্ৰাথমিক বিদ্যালয়ৰ অৱস্থা চাওক তিতিবুৰী বিদ্যালয়লৈ আহিব লগা হৈছে ছাত্ৰ ছাত্ৰী অকণমান বৰষুণ দিলে ইয়াতে বানপানী হৈ যায় তোমালোকৰ স্কুল কেনেকৈ চলে তেতিয়া কেনেকৈ আমাৰ স্কুল এতিয়া আমি এনেকুৱাই আৰু এই পৰিস্থিতিতে এনেকৈ আহিব লাগে আৰু আৰু এতিয়া বৰষুণ দিছে এতিয়া মেমহঁতো নাহিব আমি আহিলোঁ আমিতো গম নাপাওঁ স্কুলত বানপানী হয়নে নহয় আধা ঘণ্টা বা 10 মিনিট বৰষুণ দিলে তাৰমানে এইখিনি ডুবি যায় এইখিনি আপোনাৰ হাতীগাঁও হাই স্কুল আৰু এইখিনি আপোনাৰ লিটিল ফ্লাৱাৰ স্কুললৈকে তাৰমানে ৰাস্তাটো ডুবি যায় আৰু কোনো কোনো পথত এককাল এবুকু পৰ্যন্ত পানী পানীৰ তলত চানমাৰি বুৰিল অনিল নগৰ নবীন নগৰ জতিয়া লক্ষ্মীনগৰ বেলতলা ছাৰ্ভেত কৃত্ৰিম বান পূৰ্বৰ দৰেই বানত বুৰিল জুৰুত জনসাধাৰণে যে আজি কুক বকাব আৰম্ভ কৰিছে গতিকে এই যে পৰিৱৰ্তন এই পৰিৱৰ্তন শব্দৰ অৰ্থটো ইয়াতে ওলাই পৰে যে আজি নমুনা এই পৰিৱেশ পৰিস্থিতিক এতিয়া চেলেঞ্জ হিচাপে লৈছে নৱনিৰ্বাচিত পৰিষদে আজি কেইবছৰৰ পৰাই হৈ আছে বৰষুণ হ'লেই বন্ধ হৈ যায় বহু বছৰৰ পৰা এফালে কৃত্ৰিম বান আনফালে প্ৰচণ্ড যান জট শুকুৰবাৰে পুৱাই না জল না থল অৱস্থাৰ সন্মুখীন হ'ল মহানগৰবাসী ব্যুৰো ৰিপৰ্ট DY365